हाई भिवर्स स्वागत जाना मैं यूट्यूब चेनेल माइसेल्फ रंजितनाथ। आज मैं आपको इनफर्मेशन लैस जी इलेक्ट्रिसिटी कन्ज्यूमर नम्बर आए तार नाम वोर मोबाइल नम्बर और आधार कार्ड इनब बस्तु लिंक करटिफिकेशन आई नोटिफिकेशन मैं अपना देखा दीसू एक नोटिफिकेशन एन विमल बरा जी पावर पावर मिनिस्टर है गवर्नमेंटर पावर मिनिस्टर है गौतम आसाम नोटिफिकेशन ওলাইছে আৰু ইয়াতে আপোনাক দেখা পাইছে যে 15 জুলাই 2021 ভিতৰত এটো কৰিব দিছে। এতিয়াটো কিয় কৰিব লাগে, এটো কৰিলে কি ফাইদা হ'ব আপোনালোকৰ? এটো কৰিব দিছে যে আপোনালোকৰ ইনফৰমেশ্যন, আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় যে আপোনাৰ কিয় লাইট পোৱা নাই, কিবা যদি আপোনালোকৰ মানে ইনফৰমেশ্যন দিব লগা থাকে তেনেহ'লে আপোনালোকৰ মোবাইল নম্বৰবোৰ আপডেট দিলে সেই ইনফৰমেশ্যনবোৰ আপোনালোকক দিব পাৰিব। ছাপোজ পাৱাৰ কাৰ্ড হ'ব আজি, সেই ইনফৰমেশ্যনটো আপোনালোকক দিব পাৰিব। ছাপোজ এক মাহৰ বা এসপ্তাহৰ কাৰণে আপোনালোকৰ এৰিয়াত পাৱাৰ লোড পাৱাৰটো কম আহিব বা লোড শ্বেডিং আহিব, এনেবোৰ ইনফৰমেশ্যন আপোনালোকক মোবাইলৰ জৰিয়তে দিব পাৰিব। আৰু আপোনালোকে সেইবাবে মোবাইল নম্বৰটো আপডেট দিয়াটো জৰুৰী। আৰু আপোনালোকৰ বিলিং বিলটো কিমান পেণ্ডিং আছে কি আছে এই সকলোবোৰ কথা আপোনালোকৰ কি কৰিব এই মোবাইল নম্বৰৰ জৰিয়তে জনাবলৈ তেওঁলোকে মোবাইল নম্বৰটো আপডেট কৰাটো বাধ্যতামূলক কৰি দিছে। আৰু তাত আপোনালোকৰ অকুপেশ্যন ডিটেইলছ কি কি কাম কৰে সেই ডিটেইলছবোৰো দিব দিছে। আৰু এতিয়া আপোনালোকক চাওঁ, মই এইটো আপোনালোকক দেখাইছোঁ যে 15 জুলাই 2021 ভিতৰত কৰিব দিছে। আৰু যদি আপোনালোকে নকৰে তেনেহ'লে আপোনালোকৰ টেম্পৰাৰিলি আপোনালোকৰ কানেকশ্যনটো কাটিব পাৰে, মানে লাইটৰ কানেকশ্যনটো আপোনালোকৰ কাটিব পাৰে বুলি তেওঁলোকে কৈছে। আৰু এতিয়া আপোনালোকক দেখাম যে কেনেকৈ এপ্লাই কি কি আপলোড কৰিব লাগিব আপোনালোকে। এটা নাম, কনজিউমাৰ নাম্বাৰ, মোবাইল নাম্বাৰ, আধাৰ নাম্বাৰ, ইমেইল আইডি, এইবোৰ আধাৰ নাম্বাৰ আৰু ইমেইল আইডি যদি আছে আপলোড কৰিব লাগিব, আৰু যদি নাই তেনেহ'লে আপলোড কৰিব নালাগে, মানে কম্পালচৰি নহয়। কিন্তু আপোনালোকৰ মোবাইল নম্বৰটো আপলোড কৰাটো আপোনালোকৰ কম্পালচৰি হয়। আৰু এইটো আগতেও এবাৰ বহুত কৈছিল চৰকাৰে যে আপডেট কৰিব, কিন্তু মানুহবোৰে ৰেছপঞ্চ দিয়া নাছিল। এইটো ইয়াতো বাধ্যতামূলক কৰি দিছে যে আপডেট দিবই লাগিব, নহ'লে আপোনালোকৰ কানেকশ্যনটো কাটা যাব পাৰে টেম্পৰাৰী হিচাপে, পাৰ্মানেণ্ট নহয়, টেম্পৰাৰীলি আপোনালোকৰ কানেকশ্যনটো কাটি থৈ দিব যেতিয়ালৈ আপোনালোকে নকৰে। এতিয়া আপোনালোকে এইটো কেনেকৈ কৰিব লাগিব, আপোনালোকে অনলাইনো কৰিব পাৰে আৰু আপোনালোকে অফলাইনতো কৰিব পাৰে। যদি আপোনালোকে অনলাইন কৰিব প্ৰব্লেম হয় তেতিয়াহে আপোনালোকক অফলাইন কৰিব দিছে। এটা লাষ্টত দেখা পাইছে, তলত লিখা আছে, ইফ সামওয়ান ফেস ডিফিকাল্টিজ ইন অনলাইন সাবমিশনস অফ দ্য ডাটা, হি ক্যান রাইট দ্য ডাটা ইন দ্য পেপার এন্ড সাবমিট দ্য ফলোয়িং রেসপেক্ট ইলেকট্রিক সাব। আপোনালোকৰ নিজৰ নিজৰ সাব ডিভিজনত যদি আপুনি অনলাইনত আপডেট কৰিব নোৱাৰে তেনেহ'লে আপোনালোকে এখন কাগজত লিখি সেইখিনি বস্তু আপোনালোকে নিজৰ নিজৰ সাব ডিভিজনত দিব পাৰিব। তাতে কি লিখিব লাগিব আপোনালোকে কাগজখনত, আপোনালোকৰ কনজিউমাৰ নাম্বাৰ লিখিব লাগিব, নামটো লিখিব লাগিব, মোবাইল নাম্বাৰ, আধাৰ নাম্বাৰ যদি আছে, আৰু যদি ইমেইল আইডি আছে তেতিয়াহ'লে ইমেইল আইডি লিখিব লাগিব, আৰু আপোনালোকৰ অকুপেশ্যন কি হয় সেইটো লিখিব লাগিব, আপোনালোকে কি কাম কৰে। এতিয়া মই আপোনালোকক দেখাই দিওঁ যে অনলাইন কেনেকৈ কৰিব লাগিব। অনলাইন কৰিবলৈ আপোনালোকৰ এটা ৱেবছাইট আছে, সেই ৱেবছাইটটো মই আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম। তাত আপোনালোকে যোৱাৰ পিছত এনেকৈ এখন খোলা যাব। ইয়াতে আপোনালোকে দেখিছে আপোনালোকৰ কনজিউমাৰ নাম্বাৰ মাৰিব লাগিব, আপোনালোকে নিজৰ নিজৰ কনজিউমাৰ নাম্বাৰবোৰ তাতে টাইপ কৰিব, তাৰপিছত আপোনালোকৰ ডিটেইলছ ইয়াতে শ্ব' কৰিব। তাতে কিন্তু কৈছিল যে আধাৰ কাৰ্ড আপডেট দিব লাগে, আপোনালোকৰ অকুপেশ্যন আপডেট দিব লাগে, কিন্তু ইয়াতে কোনো ধৰণৰ এনেকুৱা অপশ্যনছ নাহে যে আপোনালোকৰ অকুপেশ্যন দিব লাগে নাইবা আৰু আপোনালোকৰ আধাৰ কাৰ্ডো আপলোড কৰা কোনো ধৰণৰ এনেকুৱা অপশ্যন নাহে। কিন্তু তেওঁলোকে আহে বুলি কৈছিল, কিন্তু মই ইয়াতে চালোঁ আমাৰ নিজৰ ঘৰৰ কনজিউমাৰ নম্বৰটো মাৰি কোনো ধৰণৰ অহা নাই। হয়তো আপোনালোকৰ তাত আহিবও পাৰে, আপোনালোকৰ যদি আহে তেনেহ'লে আপোনালোকে আপডেট কৰি দিব। আমাৰ ইয়াতে অকল মোবাইল নম্বৰটো আহিছে, আমাৰ মোবাইল নম্বৰটো ঠিকে আছে, সেইকাৰণে আমি ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ এটা OTP আহিব, এই OTPটো আপোনালোকে ইয়াতে এণ্ট্ৰি কৰি আপোনালোকৰ এখন কমপ্লিট কৰি দিব পাৰিব। আৰু তাৰপাছত আপোনালোকে ইয়াতে লগইন দেখা পাইছে, ইয়াতেও আপোনালোকে যাই ৰেজিষ্টাৰ কৰি ল'ব পাৰে, বিল কিমান দিছে কি দিয়া নাই এই সকলোবোৰ আপোনালোকে চাব পাৰে। ৰেজিষ্টাৰ কৰিবলৈ আপোনালোকে ইয়াতে ৰেজিষ্টাৰত ক্লিক কৰিব, ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত আপোনালোকে কনজিউমাৰ নাম্বাৰটো মাৰিব লাগিব। ইয়াতে কনজিউমাৰ নাম্বাৰটো মাৰি আপোনালোকে এই এৰ'ডাল দেখা পাইছে যে এৰ'ডাল মাৰি দিব, এৰ'ডালত ক্লিক কৰিব, এৰ'ত ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইল নাম্বাৰ আৰু ইমেইল আইডি আহিব, আৰু সেইখিনি বস্তুৰে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব পাৰিব। আৰু ৰেজিষ্টাৰ কৰিবলৈ আপোনালোকৰ OTP আহিব, সেই OTPটো আপোনালোকে কি কৰিব ইয়াতে এণ্ট্ৰি কৰিব লাগিব। এতিয়া মই আপোনালোকক দেখাই দিছোঁ এণ্ট্ৰি কৰি, আপোনালোকে নিজে নিজে ৰেজিষ্টাৰো কৰিব পাৰিব। ৰেজিষ্টাৰ কেনেকৈ কৰিব লাগিব মই আপোনালোকক দেখাই দিওঁ। আপোনালোকে ইয়াতে লগইনত যাব,
লগইনত যায় আপোনালোকে রেজিস্টার করব, রেজিস্টারত আপোনালোকে কনজিউমার নাম্বার টাইপ করব, কনজিউমার নাম্বারটো আপোনালোকে টাইপ করে দিব। তারপর আপনার এটা মোবাইল নাম্বার আর ইমেইল আইডি, এই দুইটা বস্তু আপনাদের এড করে আপনাদের রেজিস্টার করে দিব। তারপর আপনার ওটিপি আসব, ওটিপিটা আপনাদের ক্লিক করে রেজিস্ট্রেশন করে দিব, যেহেতু মোট অলরেডি রেজিস্টার করা আছে সেইকারণে আমি আপনার লগ ইন করে দেখাম। লগ ইন করবলে আপনার ওটিপি লাগিব, আপনাদের ওটিপি এন্টার করে আপনার নিজের নিজের মোবাইল নাম্বারটা মারি ক্লিক করে আপনি ওটিপি এটা আসব, সেই ওটিপিটা আপনাদের ইয়াতে টাইপ করব লাগিব। ওটিপিটো আপনাদের ইয়াতে টাইপ করে উঠি আপনাদের লগ ইন করে দিব, লগ ইন করে দিয়ার পিছত আপনাদের যখন পেজ আছে আপনাদের কত কি বিল দিলে কি পেমেন্ট থাকিল এই সকল কথা আপনাদের ইয়ারপর চাব পাৰিব। আর আপনাদের কি করব পাৰিব, যদি কিবা আপডেট দিব লাগে আপডেট প্রোফাইলত যায় আপনাদের নিজের নিজের প্রোফাইলব আপডেট দিব পাৰিব, বোলে আপনাদের মোবাইল নাম্বারটা চেঞ্জ করব লাগে নাইবা ইমেইল আইডি চেঞ্জ করব লাগে, তেনেহলে আপনাদের এইবোৰ করব পাৰিব। আর তাতে কৈছিল যে আধার কার্ডর অপশনস আইব কি আর অকুপেশনের অপশনও আইব, কিন্তু ইয়াতে কোনো ধরনের এনেকা অপশনস মই দেখা নাই, হয়তো কিছুমানের কনজিউমার নাম্বার আহিব পারে কিন্তু মই মোর ঘর মারি চাইছিলো কিন্তু মোর তাত আহা নাই, আপনাদের যদি আহে আপনাদের এনেকে আপডেট করে লব পাৰিব। আর এইখিনি আছে এতিয়াল ইনফরমেশন, আপনাদের 15 তারিখের আগত 15 জুলাইয়ের আগত আপনাদের যেনে তেনে আপডেট করে লোক, নহলে আপনাদের হয়তো টেম্পোরারিকৈ আপনাদের কানেকশন কাটিব পারে। আর এইখিনি আছে ইনফরমেশন, আর এনে ধরনের আপডেটবর পাই থাকবলে আপনাদের চ্যানেলটা সাবস্ক্রাইব করে লোক।